জলে জলে জীবন নির্মল জল অধিকারী প্রতিজন ঘরে ঘরে সুখর আগমন জীবন আধার জলে জলে জীবন নির্মল জল অধিকারী প্রতিজন পূজনি নামনি লুইতে বরাকে দি বই আছে অসমরে প্রাণ এলে সারলে এটাই অনুরোধ পঠোৱা হৈছে বিয়ানাম এটা গাই আমি সকলো মহিলায় আৰু আমি এয়া পানী তুলিবলৈ আহা দেখিছে আমি কিমান কষ্টৰে পানী অনা নিয়া কৰি খাব লাগে ইয়াৰ লেতেৰা পানী এতিয়া হয়তো আপোনালোকে দেখিলে এতিয়া আমি ঘৰলৈ যাম ইয়াৰ লেতেৰা পানীকে নি গধূলি আমি খাই বৈ থাকিব লাগিব ল'ৰা ছোৱালীক এনেকৈ খুৱাব লাগিব আমাৰ ল'ৰা ছোৱালীয়ে ভাল পানী মুখ দেখি পোৱা নাই অবৰ্জনা পানী খাই আমাৰ ল'ৰা ছোৱালী বেমাৰ আজাৰ হৈছে আৰু গাঁৱতো কিছু কিছু মানুহৰ ডায়েৰিয়া হৈ গৈছে ডক্টৰ ওচৰত পাবলৈ নাই বহুত কষ্টৰে আমি মানে এই জেগাডোখৰত থাকিবলগীয়া হৈছে ছাৰলৈ এটাই অনুৰোধ ছাৰে এই নিউজটো চাই যাতে আমালৈ কিছু সুবিধা আগবঢ়ায় আপোনাক এয়াই আমাৰ ফালৰ পৰা অনুৰোধ জনোৱা হৈছে পানী সম্পৰ্কলৈ আজি আমাক আমি ক'বলৈ বিচাৰিছোঁ জল জীৱন আঁচনি বুলি আমি শুনিছোঁহে কিন্তু আমাৰ এই পিছপৰা গাঁওখনক আজিও ঢুকি পোৱাহি নাই আজি আমাৰ এই জানৰ পানী খাই সকলো ৰাইজে জীৱন কটাবলগীয়া হৈছে আৰু আমি বহুতো কিছু জীয়াতো ভুগিছোঁ কিয় আমাৰ ল'ৰা ছোৱালী কিছু বেমাৰ আজাৰতো ভুগিবলগীয়া হৈছে আৰু গৰু ম'হো এই পানীকে খায় আৰু মানুহো আমি এই পানীকে খাই জীয়াই থাকিবলগীয়া হৈছে সেয়েহে আমি চৰকাৰৰ ওচৰত এটা অনুৰোধ ৰাখিবলৈ বিচাৰিছোঁ যে আমাক তেখেতলোকে পানীৰ ব্যৱস্থাটো কৰি সুকলমে আমাৰ বিপদবিলাক যাতে মুক্ত কৰে